হয় আজি গৰু বিহু সমগ্ৰ ৰাজ্যৰ লগতে মৰাণৰ সমীপৰ বেতনী সোণোৱাল গাঁওটো দেখা গৈছে গৰু বিহুৰ উখল মাখল পৰিৱেশ পুৱাই আজি গৰু গা ধুৱাই গৰুৰ শ্ৰী বৃদ্ধি কামনা কৰিছে গাঁওবাসীয়ে লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা এই উচ্চাৰণ এতিয়া গৰু গা ধোৱা স্থলীত আৰু এয়া বেতনী সোণোৱাল গাঁৱৰ দৃশ্য এয়া পৰম্পৰা অনুসৰি এনেধৰণে এতিয়া আজি প্ৰাৰ্থনা কৰাৰ লগতে গৰু গা ধোৱাৰ বাবে প্ৰস্তুতি চলাইছে আৰু ইতিমধ্যে গাঁওখনৰ প্ৰতি ঘৰৰ লোক ওলাই আহিছে নিজ নিজ ঘৰৰ গৰুসমূহ লৈ এনেধৰণে পথাৰৰ মাজলৈ ওলাই আহিছে আৰু পথাৰৰ য'ত পানী থকা স্থানত এনেধৰণে লৈ আহিছে আৰু লৈ অহাৰ পিছত কিছু সময় পিছতে এতিয়া গৰু গা ধুৱাব আৰু গৰু গা ধোৱাৰ বাবে প্ৰস্তুতি চলাইছে আৰু ইতিমধ্যে গাঁৱৰ এই গৰু বিহুক লৈ এই গাঁওখনত এতিয়া উখল মাখল পৰিৱেশ যিহেতু অসমীয়াৰ যি পৰম্পৰা এই পৰম্পৰা গৰু বিহু গৰু বিহুৰ পৰম্পৰা অতীতৰে আৰু এই পৰম্পৰা অনুসৰি এতিয়া গা ধুৱাবলৈ সাজু হৈছে এয়া হৈছে বেতনী সোণোৱাল গাঁৱৰ পথাৰৰ দৃশ্য পথাৰত এনেধৰণে এতিয়া লাৱনীয়ে গৰু পানী পানী ছটিয়াই এনেধৰণে গৰু গা ধুৱাইছে আৰু ইয়াকৈ লৈ দেখা গৈছে গাঁওখনত এতিয়া উখল মাখল পৰিৱেশ আৰু সমান্তৰালকৈ মই যদি দেখুৱাওঁ এনেধৰণে গাঁৱৰ লোকসকল ওলাই আহিছে হাতত যি লাও বেঙেনা হালধিৰ যি চাক এই চাক লৈ এতিয়া গৰু গৰুক ছটিওৱাৰ যি পৰম্পৰা আছে সেই পৰম্পৰা অনুসৰিয়ে এনেধৰণে এতিয়া গৰু গা ধুৱাইছে এনেধৰণে গৰু গা ধোৱাই মাহ হালধিয়ে আৰু পোৱাৰ প্ৰয়োজন যে মাখিয়তী পাত আৰু দীঘলতি পাতেৰে এনেধৰণে গৰুৰ গাত কোবোৱা হৈছে আৰু ইয়াকে ইয়াৰ দ্বাৰাই গৰুৰ শ্ৰীবৃদ্ধি কামনা কৰিছে এনে এই পৰম্পৰা আছে যে গাঁওখনত এনেধৰণে কেৱল গাঁওখনতে নহয় অসমীয়াৰ মাজত কৃষিজীৱী ৰাইজৰ মাজত এক পৰম্পৰা আছে যে গৰু বিহুৰ দিনা এনেধৰণে গৰুৰ গা ধোৱালে গৰু কুশলে থাকে অথবা মংগল হয় এনে পৰম্পৰা অনুসৰিয়েই এতিয়া এনেধৰণে এতিয়া গৰু গা ধোৱা পৰিলক্ষিত হৈছে আৰু আমি চেষ্টা কৰিম কথা পাতিবলৈ গাঁৱৰ ৰাইজসকল আছে কিন্তু আমি তাৰ পূৰ্বেই দেখুৱাইছোঁ দৃশ্য এনেধৰণে এতিয়া গৰু গা ধুৱাইছে গাঁওবাসীয়ে আৰু কৃষিজীৱী ৰাইজৰ মাজত এতিয়া গৰু বিহুক লৈ ব্যাপক উখল মাখল পৰিৱেশ যিহেতু আজি গৰু বিহু আৰু কেৱল এই মৰাণৰ সমীপৰ এই বেদনী সোণোৱাল গাঁৱতেই নহয় সমগ্ৰ সমগ্ৰ ৰাজ্যতে এতিয়া গৰু বিহুৰ উখল মাখল পৰিৱেশ আমি কথা পাতিবলৈও চেষ্টা কৰিম আপোনাৰ ওচৰলৈ আহিছোঁ অকণমান যদি ওচৰলৈ আহে নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে এই গৰু বিহুৰ দিনা যিদৰে উখল মাখল পৰিৱেশৰ সৃষ্টি হয় সেই পৰিৱেশ সঁচাকৈয়ে এক অনন্য পৰিৱেশ আৰু এয়া হৈছে বেতনী সোণোৱাল গাঁৱৰ দৃশ্য আমি কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু গৰু গা ধোৱাৰ লগে লগে গৰুবোৰ পানী যেতিয়া ছটিওৱা হয় বা অথবা মাহ হালধি অথবা হালধি বেঙেনা যেতিয়া ছটিওৱা হয় তেতিয়া গৰুবোৰ একে ঠাইতে ৰৈ নাথাকে আৰু এয়া এক পৰম্পৰা যে গৰু বিহুৰ দিনা পুৱাই গৰু গা ধুৱায় আৰু গৰু গা ধুৱাই গৰুৰ শ্ৰীবৃদ্ধি কামনা কৰা হয় এই পৰম্পৰা অসমীয়াৰ কৃষিজীৱী ৰাইজৰ অতীতৰ পৰা এই পৰম্পৰা আছে আৰু সেই পৰম্পৰা অনুসৰিয়েই এতিয়া এনেধৰণে এটি গৰু গা ধোৱা পৰিলক্ষিত হৈছে আমি আহ কথা পাতিম এজন ব্যক্তি আছে বয়োজ্যেষ্ঠ ব্যক্তি আছে এ আপোনাৰ ওচৰলৈ আহিছো আহ অতীতৰ পৰা গৰু বিহু এনেধৰণে পালন কৰি আহিছে আৰু কি ক'ব বিচাৰিব কি কি এনে কেনেধৰণে আপোনালোকে এনেকে অতীতৰ পৰাই পালন কৰি আহিছে মাহ হালধি প্ৰথমে মাহ ঘৰত মা মাহ হালধি কি বুলি কয় টাউন পান এযোৰ এযোৰ প্ৰত্যেকৰ মজিয়া ঘৰত সেইবিলাকত গোহালিত দিয়া হয় আৰু ইয়াত সেই তিনি চাৰি চাৰিভাগ হেৰি দিয়ে এনেকুৱা ধৰি লওক লাও বেঙেনা হালধি থেকেৰা সেইখিনি দি আৰু মাখিয়তি আৰু দীঘলতি নিয়ন্ত্ৰ কিমান এই গাওঁ কিমান ঘৰৰ মানুহে একত্ৰিত হৈ সাতত্ৰিশ ঘৰ আছে প্ৰতি বছৰে এনেধৰণে প্ৰতি বছৰে হয় ধন্যবাদ জনাইছোঁ আৰু এনেধৰণে এতিয়া গৰু বাহু গৰু বিহুৰ ব্যাপক উখল মাখল পৰিৱেশ দেখা গৈছে মৰাণৰ সমীপৰ এই বেতনী সোণোৱাল গাঁৱত এয়া গৰু বিহুৰ যি পৰম্পৰা গৰু বিহুৰ এই পৰম্পৰা কিছু সময়ৰ পিছতে সমাপন কৰিছে ইতিমধ্যে সমাপন কৰিছে আৰু এনেধৰণে এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে দেখা গৈছে মৰাণৰ সমীপৰ বেতনী সোণোৱাল গাঁৱতো গৰু বিহুৰ উখল মাখল পৰিৱেশ